নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ। গুৱাহাটীত বিপদ সীমাৰ এক মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। ক্ৰমাৎ বুৰ গৈছে কালিপুৰত থকা নাৰায়ণ লক্ষ্মী মূৰ্তি। গুৱাহাটীত ব্ৰহ্মপুত্ৰ পানীয়ে বিপদ সীমা অতিক্ৰম কৰি জলস্তৰ 50.79 মিটাৰ চুইছেগৈ। জলস্তৰে 39.68 মিটাৰ অতিক্ৰম কৰাৰ ফলত মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া বানৰ কবলত। বিপদ সীমাৰ এক মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। মহানগৰীৰ বিভিন্ন স্থান প্লাবিত। ভৰলু, শান্তিপুৰ, পানীৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত। ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত প্লাবিত হৈছে শান্তিপুৰ অঞ্চল। ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাত হাহাকাৰ লাগিছে বহুকেইটা পৰিয়ালৰ মাজত। ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী হোৱাত বিপদত পৰিছে শান্তিপুৰবাসী। গুৱাহাটীৰ মালিগাঁৱৰ পাণ্ডু কলনীত সোমাল ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত পাণ্ডু কলনীত এতিয়া প্ৰতিঘৰ লোকৰ ঘৰে ঘৰে সোমাইছে পানী। বুধবাৰে গুৱাহাটীত বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীৰ সমীপৱৰ্তী গৰল ভট্টাপৰাত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাণীচাপৰিতো বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে। জাহাজেৰে ব্ৰহ্মপুত্ৰৰ বুকুত থকা ৰাণীচাপৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাণীচাপৰিত বৰ্তমানো বহু সংখ্যক গৰু ছাগলী আবদ্ধ হৈ আছে বুলি মন্তব্য কৰিছে। ৰাণীচাপৰি পৰিদৰ্শনৰ পিছতে ধাৰাপুৰ গাড়ীগাঁও সংযোগী থানা নদীৰ ওপৰত পথ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। তিনিচুকীয়াৰ পেঙেৰী, টেকেৰী, দ্বানাক্ৰান্তৰ ৰোষত মাৰ্ঘেৰিটা বিধায়ক ভাস্কৰ শৰ্মা আশ্ৰয় শিবিৰত বিধায়ক ভাস্কৰ শৰ্মা উপস্থিত হোৱাৰ পিছতে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তসকলে বিধায়কজনক জবাবদিহি কৰাত পৰিস্থিতি উত্তপ্ত হৈ পৰে, সৃষ্টি হয় হতাহতিৰ। মাৰ্ঘেৰিটা বিধায়ক ভাস্কৰ শৰ্মাৰ লগত যোৱা মানুহ বানপীড়িত লোকৰ মাজৰে এজন যুৱকৰ কাপোৰ ফালি দিয়াৰ অভিযোগ। পাছতে পৰিস্থিতি বিষম দেখি বানাক্ৰান্তক কোনো সহায় নকৰোঁ বুলি দম্ভালি মাৰি পলাই পত্ৰং দিয়ে বিধায়কগৰাকীয়ে। আশ্ৰয় শিবিৰৰ কাৰণে ৰাইজে আঁঠুৱা যোগান ধৰিবলৈ বিধায়কক আহ্বান জনোৱাৰ সময়তে বিধায়ক ভাস্কৰ শৰ্মাই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। মঙলবাৰে নিশা কলিয়াবৰৰ হাতীমৰা মথাউৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মথাউৰি ভগা ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। ইফালে বান কিছু কমিলে ভগ্ন মথাউৰি অত্যাধুনিক পদ্ধতিৰে জিঅ' বান্ধেৰে কৰা হ'ব মেৰামতি বুলি কৰে মন্তব্য। মঙলবাৰে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে হাতীমৰা মথাউৰি ভঙাৰ পিছতে প্লাবিত হয় কলিয়াবৰৰ বিস্তীৰ্ণ অঞ্চল। মথাউৰি ভগাৰ পিছতে নিমিষতে উফন্দি উঠে কলংলৈ। চুইচ গেটৰ কাষতে মথাউৰিৰ এটা অংশ ছিগি ভাবুকি কঢ়িয়াই আনিছে মধ্য অসমলৈ। আনহাতে ছবছৰৰ পূৰ্বেও ভাঙিছিল হাতীমৰাৰ মথাউৰি। দ্বিতীয় দিনাও অপৰিৱৰ্তিত কলিয়াবৰৰ বান পৰিস্থিতি। হাতীমৰাত কলং নদী বাঢ়নি পানীয়ে মথাউৰি চিঙাত বানে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। মথাউৰি আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ অস্থায়ী শিবিৰত আশ্ৰয় লৈছে প্ৰায় 2 শতাধিক বানাক্ৰান্ত। গৰু ছাগলীকে ধৰি অন্যান্য পশুধনৰ সৈতে সহৱস্থান কৰিব লগা হৈছে কলিয়াবৰৰ বানপীড়িত ৰাইজে। জখলাবন্ধাৰ কেৰিকাবাৰী, হেনচুৱা, বাণীপুৰ, দেৱসত্ৰ, কটিয়ৰী, ঢেকিয়াল গাঁৱকে ধৰি কলংপৰীয়া ৰাইজৰ ঘৰ দুৱাৰ বুৰ গৈছে বানত। কেইবাটাও পথৰ ওপৰেদি বৈছে পানী। জখলাবন্ধাত বানাক্ৰান্তৰ সাহায্য নোপোৱাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বুধবাৰে ৰাজপথ অৱৰোধ কৰি বানপীড়িতসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ বানাক্ৰান্তৰ। পুৱা কলিয়াবৰৰ হাতীমৰাৰ ভগ্ন মথাউৰি পৰিদৰ্শন কৰে মন্ত্ৰী কেশৱ মহন্ত। কলিয়াবৰত মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পিছতে জবাবদিহি কৰে বানাক্ৰান্ত লোকে। বানপীড়িত লোকক ক্ষতিপূৰণ তথা বান সাহায্য নিদিয়াৰ বাবে ক্ষোভ উজাৰে স্থানীয় লোকে। আজিও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। এতিয়াও পানীৰ তলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা। বানৰ মাজত দিগবিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্যজন্তুৱে। এনে পৰিস্থিতিত এটা গড় পোৱালিকে ধৰি 4টা বন্যজন্তুৰ মৃত্যু হৈছে কাজিৰঙাত। কাজিৰঙা বানত এই পৰ্যন্ত উদ্ধাৰ কৰা হৈছে 24টা বন্যজন্তু। শেহতীয়া তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলত 223টা বন শিবিৰৰ ভিতৰত প্লাবিত হৈছে 167টা বন শিবিৰ। বানবাৰী, হালধিবাৰী, কাঞ্চনজুৰি আদি কৰিডৰৰ লগত ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বহু এলেকাইদি জাকে জাকে বন্য জন্তুৱে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি গতি কৰিছে কাৰ্বি পাহাৰলৈ। তদুপৰি বাঘকে ধৰি গড়, মহ, হৰিণা আদি একাংশ বন্য জন্তুৱে আশ্ৰয় গ্ৰহণ কৰিছে হাইলেণ্ডসমূহত। কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্য জন্তু যাতে যান বাহনৰ খুন্দাত হতাহত নহয় তাৰ বাবে সষ্টম হৈ আছে বন আৰক্ষী আৰু পৰিবহণ বিভাগ। পথটোৰ যাতায়াত কৰা যান বাহনসমূহ দিনে নিশাই এস্কৰ্ট কৰি পাৰ কৰিছে বন বিভাগ তথা প্ৰশাসনে। বিগত কেইবাদিনো ধৰি অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে বুঢ়ীদিহিঙৰ জলস্তৰ। বানত প্লাবিত হৈছে ইখনৰ পিছত সিখনকৈ গাঁও। পানীৰ তলত নাহৰকঠীয়া, চাচনি, আমগুৰি, ভৰলুৱা গাঁও, বালি, টিংৰাই, কৰ্তব্য, দাহাল, কলাগৰা, বামুণবিল আদি অঞ্চল। নিশাটোৰ ভিতৰতে নাহৰকটীয়াৰ 1.5 শতাধিক পৰিয়ালৰ বাসগৃহ জলমগ্ন হৈ পৰাত হাহাকাৰ কৰিব লগা হৈছে বানাক্ৰান্তই। বছৰটোৰ বাবে মজুত কৰি ৰখা সোণগুটিৰ লগতে অন্যান্য খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুঢ়ীদিহিঙৰ বানে। বুঢ়ীদিহিঙৰ বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়াত কান্দোনত ভাগি পৰিছে অঞ্চলটোৰ বানপীড়িতসকল।
পূৰ্বতকৈ কিছু পৰিমাণে ব্ৰহ্মপুত্ৰ জলস্তৰ হ্ৰাস পালেও মাজুলীত অপৰিৱৰ্তিত বান পৰিস্থিতি মাজুলীৰ জুকুনিত হাৰিত বানত মাথাউৰি চিকাৰ পিছতে বানৰ কবলত পৰিছে বহু গাঁও মাজুলী জুকুনিত হাৰিত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ ল'লে জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই জুকুনিত হাৰি ভগ্ন মাথাউৰি পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে দহ দিনৰ ভিতৰত আঠটাকৈ মেগা টিউবেৰ ভগ্ন টিউবেৰে ভগ্ন মাথাউৰিৰ অংশ মেৰামতি কৰাৰ আশ্বাস মন্ত্ৰীগৰাকীয়ে মাজুলীৰ বানত ক্ষতিগ্ৰস্ত পৰিয়ালক দুৰ্যোগ ব্যৱস্থাপনাৰ পুঁজিৰ পৰা সাহায্য প্ৰদানৰ নিৰ্দেশ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ আহ্বানে বাৰিষাৰ পিছতে চল্লিছ কোটি টকা ব্যয় সাপেক্ষে বাৰৰ পৰা সোতৰ কিলোমিটাৰ লুইত খাবলু মাথাউৰি জলসম্পদ বিভাগে নিৰ্মাণ কৰিব বুলি ঘোষণা মন্ত্ৰীজনৰ তিনিচুকীয়াৰ ডিৰাকটো আহাৰ মহীয়া বানৰ তাণ্ডৱ পানীৰ তলত বহুকেইখন গাঁও বানত সৰ্বশান্ত হৈ শিবিৰত আশ্ৰয় লৈছে বানাক্ৰান্তই মুখ্যমন্ত্ৰীলৈ কান্দি কান্দি বানপীড়িত লোকৰ কাটৰ আহ্বান আমাক চাউল নালাগে ঘৰ লাগে বিগত কেইদিনমান ধৰি হৈ থকা নেৰানেপৰা বৰষুণৰ ফলত গুৱাহাটীতো বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ শেহতীয়াকৈ সমীপৱৰ্তী নাৰেঙ্গী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী যাৰ ফলত নাৰেঙ্গী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথটোৰ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ উপক্ৰম চিপাজাৰত বানে লৈছে জটিল ৰূপ ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পোৱাৰ পাছতে বৃদ্ধি পাইছে নৈ উপনৈসমূহ সম্প্ৰতি দৰং জিলাৰ 125খন গাঁও বানৰ কবলত পৰিছে চিপাজাৰ ৰাজচক্ৰ অন্তৰ্গত ভেটি বজাৰ গুৰেশ্বৰ গাঁৱত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি মঙলদৈ সমষ্টিৰ প্ৰায় 17খন গাঁও আৰু দলগাঁও সমষ্টিৰ প্ৰায় 25খন গাঁৱৰ লগতে জিলাখনৰ প্ৰায় 130খন গাঁৱৰ 150,000+ লোক সম্প্ৰতি বানৰ কবলত পৰিছে বানত ক্ষতিগ্ৰস্ত লোকসকলে তেওঁলোকৰ পোহনীয়া পশুধন প্ৰয়োজনীয় আচবাব পত্ৰসহ নাৱেৰে আহি নিৰাপদ স্থানত আশ্ৰয় লৈছে দৰং জিলাত বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে জিলাখনৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ প্ৰধান উপনৈসমূহৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ গৈছে মঙলদৈ পূব মঙলদৈ দলগাঁও আদি ৰাজচক্ৰৰ ন ন অঞ্চল বানে পূৰাই পেলাইছে গহপুৰত বানৰ সংহাৰী ৰূপ বানৰ কবলত পৰিছে গহপুৰৰ প্ৰায় 60খনতকৈ অধিক গাঁও গহপুৰা দাঁতকলা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে 250জনতকৈ অধিক বানাক্ৰান্ত প্ৰশাসনৰ ফালৰ পৰা আশ্ৰয় শিবিৰটোত খাদ্যৰ ব্যৱস্থা কৰাৰ লগতে শিশুৰ বাবে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰিছে ৰাজ্যৰ বান বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰ বাহনী পানীত উটি অহা এটা বনৰীয়া হাতীয়ে হাজোত চলাইছে উপদ্ৰৱ মঙলবাৰে সন্ধিয়া শুৱালকুছিৰ সমীপৱৰ্তী বৰলাহত স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰ প্ৰত্যক্ষ কৰাৰ পিছতে বুধবাৰে পানীৰ সোঁতত উটি আহি পুৱাৰে পৰা হাজোৰ ৰামদিয়া অঞ্চলত অৱস্থান কৰিছে হাতীটোৱে সম্প্ৰতি বন্য হাতীটোৰ আতংকত বিৰাজ কৰিছে ৰামদিয়াৰ নামপাৰা সস্তাৰ আদি অঞ্চলৰ ৰাইজে আশ্ৰয়স্থল আৰু খাদ্যৰ সন্ধানত হাতীটোৱে পাৰলৈ উঠি আহি দিক বিদিক হেৰুৱাই সমগ্ৰ অঞ্চলটোতে চলাইছে তাণ্ডৱ যিকোনো মুহূৰ্ততে ছিগিব পাৰে বনাই নপমুৱাৰ জাজি নৈৰ ৰিং বান্ধ জাজি নৈৰ প্ৰবল ঢল নেৰানেপেৰা বৰষুণৰ ফলত খহিল ৰিং বান্ধটোৰ বৃহৎ অংশ মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছে আৰু শংকাত এতিয়া উজাগৰি নিশা অতিবাহিত কৰিছে নৈপৰীয়া ৰাইজে বিগত 7 দিন ধৰি কৃত্ৰিম বানত টক পকাইছে ডিব্ৰুগড় চহৰ নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত 7 দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী ডিব্ৰুগড়ৰ নিজ গৃহত জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানী সংকটৰ সন্মুখীন হৈছে পানীত বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ হৈ থকাত হাহাকাৰ অৱস্থাৰ এতিয়া সৃষ্টি হৈছে তিনিচুকীয়াত কিছু পৰিমাণে উন্নত হৈছে বান পৰিস্থিতি উন্নত হোৱাত চাহ মজদুৰ সেৱা সন্থা প্ৰাথমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ এৰিছে এতিয়া বহুসংখ্যক বানাক্ৰান্তই বিগত প্ৰায় 4 দিন ধৰি আশ্ৰয় শিবিৰটোত আশ্ৰয় লৈ আছিল প্ৰায় 200টা পৰিয়ালে নলবাৰীৰ গড়বেৰাত পাগলাদিয়া নৈৰ ভয়ংকৰ খহনীয়া মৰা পাগলাদিয়াৰ খহনীয়াত যা গৈছে কেইবাটাও বাসগৃহ ৰাজহুৱা নামঘৰ বিভাগীয়ভাৱে গড়বেৰাৰ খহনীয়া পৰিদৰ্শন কৰা হৈছে যদিও কেৱল আশ্বাস দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই উপায়ন্তৰ হৈ ধূপ চাকি নৈবদ্য দি নদীখনক শান্ত কৰাৰ চেষ্টা কৰিছে স্থানীয় লোকে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাইছে ন ন অঞ্চল উত্তৰ গুৱাহাটী সংযোগী পথছোৱাৰ কেইবা ঠাইত পানী এতিয়া কবলত ইফালে বান বিধ্বস্ত হৈছে অভয়পুৰ মাজগাঁৱৰ ৰাইজৰ জনজীৱন বৰপেটাৰ শেহতীয়া বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্কবাণী জাৰি কৰিছে জিলা প্ৰশাসনে জিলাখনৰ বিভিন্ন নদী বান্ধৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ বাবে বানৰ আশংকা বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ জলস্তৰ এতিয়া বিপদসীমাৰ 1 মিটাৰ ওপৰেৰে বৈ থকাৰ লগতে জলস্তৰ প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে
আনহাতে বৰষুণৰ মাত্ৰা বৰপেটা জিলাখনত হ্ৰাস পাইছে যদিও নদীসমূহৰ জলপৃষ্ঠ দ্ৰুত গতিত বৃদ্ধি হৈছে যাৰ ফলত প্ৰথমটো বানৰ কবলত নপৰা অঞ্চলো এবাৰ বুৰ গৈছে সেঙা আৰু মন্দিয়া সমষ্টিৰ বিস্তীৰ্ণ অঞ্চল পানীত বুৰ গৈছে সেঙা সমষ্টিৰ অন্তৰ্গত দক্ষিণ বৰপেটাৰ ভোগেৰ পাৰ পাজাৰ ভাঙা ডকপ্ৰেছৰ বাৰাদি আদি অঞ্চলৰ ঘৰ দুৱাৰ পানীত আধালৈকে বুৰ যোৱাত মানুহৰ আলাই আথানি নোহোৱা হৈছে মন্দিয়া সমষ্টিৰ বামুণডংৰা ময়নবৰী আদিকে ধৰি কমেও ২০খনৰ অধিক গাঁও এতিয়া বানৰ কবলত আনহাতে পাকা বেদবাৰী সমষ্টিৰ বৃহত্তৰ ভক্তৰ দবাস কমেও ১০খন গাঁও বানৰ কবলত পল্লা নদী বাহনী পানীত এই গাঁওবোৰ বুৰ গৈছে নদীসমূহৰ জলপ্ৰস্থ বৃদ্ধি পোৱাত জিলা প্ৰশাসনে যিকোনো পৰিস্থিতি মোকাবিলা কৰিবলৈ প্ৰস্তুত হৈ থকাৰ লগতে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে ৰাজ্যৰ লগতে উজনি অসমতো বানে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ কেইবাখনো গাঁও পানীৰ তলত আছে বানে বুৰাই পেলাইছে ঘৰ দুৱাৰ মাথাউৰিৰ ওপৰতে একেলগে আশ্ৰয় লৈছে পশুধন আৰু মানুহে টিংখাঙত প্ৰশাসনৰ ফালৰ পৰা সামান্য পৰিমাণে খাদ্য সামগ্ৰী যোগান ধৰা হৈছে যদিও খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে লোকসকলে তাৰ মাজতে টিংখাং সমষ্টিৰ প্ৰাক্তন বিধায়ক এতুৱা মুণ্ডাই বানাক্ৰান্তৰ মাজত উপস্থিত হৈ বিতৰণ কৰিছে খাদ্য সামগ্ৰী শদিয়াৰ অম্বিকাপুৰ অঞ্চলত কুণ্ডিল কলীয়া নৈৰ ভয়ংকৰ খহনীয়া নদীত জাক কৈছে অঞ্চলটোৰ শ শ বিঘা মাটি প্ৰতিদিনে চপৰে চপৰে খহিছে কৃষিভূমি নদীখনৰ কাষতে থকা অসম আৰক্ষীৰ নিৰ্মীয়মান বৃহৎ প্ৰকল্পই খহনীয়া জা যোৱাৰ আশংকা তেজপুৰত ব্ৰহ্মপুত্ৰ বাহনী পানীত উকি অহা এটি বনৰীয়া মহে চলাইছে সন্ত্ৰাস মহটোক লৈ শংকিত হৈ পৰিছে স্থানীয় লোক মহৰ আক্ৰমণত মহিলাসহ তিনিজন লোক আহত হৈছে আহতকেইজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বান বিভীষিকাৰ মাজতে নগাঁও জুৰিয়াৰ জেংগনি গাঁৱত ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস বাঘটোৰ আক্ৰমণত আব্দুল আজিজ আৰু আখতাৰ হুছেইন নামৰ লোক দুজন গুৰুতৰভাৱে আহত হৈছে আঘাতপ্ৰাপ্ত দুয়োকে অতি সংকটজনক অৱস্থাত নগাঁও মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে বানৰ কবলত পৰা লাওখোৱা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত বাঘটো ওলাই আহিছে চৌদিশে বান বিভীষিকাৰ মাজতে বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে জুৰিয়াৰ জেংগনি গাঁওবাসী বন বিভাগে বাঘটো বনাঞ্চললৈ খেদি পঠিয়াবলৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ উঠিছে অভিযোগ কাজিৰঙা হালধিবাৰীৰ ৭৭ ৰাষ্ট্ৰীয় ঘাইপথত গড়ৰ মুক্ত বিচৰণ বানৰ কবলত পৰা কাজিৰঙাৰ পৰা ওলাই অহা গড়টোৱে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়তে উগ্ৰ হৈ পৰে ৰাষ্ট্ৰীয় ঘাইপথত থকা কেইবাজনো লোক আৰু বাহনক গড়টোৱে আক্ৰমণ কৰিবলৈ উদ্যত হোৱাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় বানাক্ৰান্তক সহায়ৰ হাত আগবঢ়ালে আজমল ফাউণ্ডেশ্যনে হুজাইৰ আজমল ফাউণ্ডেশ্যন আৰু মৰ্কৰজুল মাৰুফে বানাক্ৰান্তক যোগান ধৰিছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী মৌলানা বদৰুদ্দিন আজমল আৰু সিৰাজুদ্দিন আজমলৰ নিৰ্দেশত আজমল ফাউণ্ডেশ্যনে বান বিধ্বস্ত অঞ্চলসমূহত আগবঢ়াইছে বান সাহায্য এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কেইবাখনো গাঁও বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মূল প্ৰৱেশদ্বাৰ মিহিমুখ ডুব গৈছে এতিয়া বানত শিৱসাগৰ ব্ৰহ্মপুত্ৰৰ দুখন নদীৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বৰ্তমানেও বহু অঞ্চল বানত প্লাৱিত হৈ আছে জিলা প্ৰশাসনে স্থাপন কৰা ছটা আশ্ৰয় শিবিৰত সম্প্ৰতি সহস্ৰাধিক বানাক্ৰান্ত আশ্ৰয় লৈছে বিশেষকৈ শিৱসাগৰ ভাটি বনগাঁৱৰ শতাধিক পৰিয়ালে বনগাঁও হাইস্কুলত স্থাপন কৰা ৰিলিফ কেম্পত আশ্ৰয় লৈছে নেৰানেপেৰা বৰষুণৰ লগতে খান্দাং আৰু কাৰ্বি লাংমি প্ৰকল্পৰ কেইবাখনো গেট খুলি দিয়াৰ ফলত তৃতীয়টো বানৰ কবলত কামপুৰৰ ১০খনকৈ গাঁও বিগত ১২ দিন হোৱাৰ পিছতে এতিয়া কামপুৰৰ বিভিন্ন অঞ্চল পুনৰ বানৰ কবলৰ পৰা শংকিত হৈ পৰিছে নৈ পৰিয়াল লোক কামপুৰৰ পঠিয়াবামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাৱিত কৰিছে বৃহত্তৰ অঞ্চলৰ কেইবাখনো গাঁও ইতিমধ্যে কামপুৰ যমুনামুখ সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে বহু পৰিয়ালৰ বাসগৃহত পানী সোমোৱাৰ ফলত এতিয়া নিৰাপদ স্থানলৈ গতি কৰিছে দিখন নদীৰ জলস্তৰ পূৰ্বৰ তুলনাত কিছু হ্ৰাস পাইছে যদিও বৰ্তমানো প্লাৱিত হৈ আছে বহু অঞ্চল বিশেষকৈ কোঁৱৰপুৰৰ কেইবাখনো গাঁও বানত ডুব গৈছে বানপীড়িত লোকসকলে আশ্ৰয় শিবিৰৰ পৰিৱৰ্তে মাথাউৰি আৰু ওখ স্থানত থকা আত্মীয় স্বজনৰ ঘৰত আশ্ৰয় লৈছে কলঙৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত চামগুৰি আৰু পুৰণি গুদাম অঞ্চলতো বুৰ গৈছে বানত চামগুৰি কলং খুটিৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত নিশাটোৰ ভিতৰতে বাহনী পানীয়ে চামগুৰি বিলত প্ৰৱেশ কৰি ছিঙি নিছে দুটাকৈ ভেটা ইয়াকে লৈ এতিয়া শংকিত হৈ পৰিছে বিলপৰীয়া ৰাইজ চামগুৰি বিলখনৰ ভেটা ছিগাৰ ফলত বিলখনৰ পৰা মাছ কাছ ওলাই যোৱাত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে মীনপালকসকলে মীন বিভাগক শীঘ্ৰে চৰকাৰী বিলখন পৰিদৰ্শন কৰি বিহিত ব্যৱস্থা গ্ৰহণৰ লগতে
মাছমৰীয়াসকলকো সকাহ প্ৰদানৰ বাবে আহ্বান জনাইছে। তেজপুৰৰ দাঁতিকাষৰীয়া প্ৰায়সমূহ অঞ্চল এতিয়া বানৰ সংহাৰ। তেজপুৰৰ কলিবাৰীত বান পৰিস্থিতি বুধবাৰে দ্বিতীয় দিনা অপৰিৱৰ্তিত হৈ আছে। কলিবাৰী হনুমান মন্দিৰৰ সমীপত এতিয়া নাৱেই হৈছে একমাত্ৰ সম্বল। ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে বুৰাইছে শতাধিক পৰিয়াল। মৰাণৰ খোৱাং হালটিবাৰীত মাথাউৰিৰ ওপৰে বাগৰিছে পানী। বৃহত্তৰ খোৱাং অঞ্চলত বহুকেইখন গাঁও প্লাৱিত হোৱাৰ আশংকা। ইতিমধ্যে বুঢ়ীদিহিং নদীৰ পানীয়ে বহুকেইখন গাঁও বুৰাই পেলোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি। বানাক্ৰান্ত ৰাজ্যৰ 28খন জিলাত টোল ফ্ৰী নম্বৰ মুকলি কৰা হৈছে। বানাক্ৰান্তক সহায়ৰ বাবে প্ৰশাসনে মুকলি কৰিছে টোল ফ্ৰী নম্বৰ। কাজিৰঙাৰ CWRCয়ে মুকলি কৰিছে হেল্পলাইন নম্বৰ। কামাৰহাটত গংগাধৰ নদীৰ কালৰূপ বাঘধৰাস্থিত নদী বান্ধটো ছিঙি নিছে গংগাধৰ নদীৰ পানীয়ে, যাৰ ফলত পানীৰ সোঁতত ক্ষতিসাধন হৈছে বহু বাসগৃহ। হুৰা হুৰে পানী সোমোৱাৰ ফলত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল। পানীৰ তলত হাজাৰ বিঘা কৃষিভূমি। উত্তৰ গুৱাহাটীৰ ৰংমহল মাথাউৰি ছিগাৰ উপক্ৰম। নকৈ নিৰ্মাণ কৰা ছাপৰ্টিং মাথাউৰিটোৰ কেইবাটাও স্থানত ছিগিল দুৰ্বল হৈছে। এতিয়া যিকোনো সময়তে মাথাউৰি ছিগিলে সমগ্ৰ উত্তৰ কামৰূপত যোগাযোগ বিচ্ছিন্ন হ'ব। জলসম্পদ বিভাগে মাথাউৰিটোৰ মেৰামতিৰ গুৰুত্ব সহকাৰে নলোৱাৰো উঠিছে অভিযোগ। ভেকুলী নিগনি খাই নিজৰ প্ৰাণ ৰক্ষা কৰিছে বানাক্ৰান্তই। ডিব্ৰুগড় ব্ৰহ্মপুত্ৰৰ মাজত তিনিদিনে আবদ্ধ 13 মাছমৰীয়াই জীৱন্তে ঘূৰি অহাৰ কোনো আশাই কৰা নাছিল। তিনিদিন পিছত বায়ুসেনাৰ উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে মাছমৰীয়াৰ দলটো। নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ চৰ অঞ্চলৰ শিয়ালমাৰী ডাংনামাৰী কুৰিমাৰী চৰত মহাবাহু ব্ৰহ্মপুত্ৰ ধাৰণ কৰিছে কালৰূপ। শেহতীয়াকৈ ব্ৰহ্মপুত্ৰ নদী বাঢ়নি পানীয়ে চৰ অঞ্চলত বাস কৰা লোকৰ মাজত আতংকৰ সৃষ্টি কৰিছে। নলবাৰী চৰাঞ্চলৰ বানাক্ৰান্তসকলৰ মাজত বিশুদ্ধ খোৱা পানীৰ অভাৱ লগতে খাদ্যৰ অভাৱত পানীত হাঁহ নচৰা অৱস্থা চৰাঞ্চলবাসীৰ সমান্তৰালকৈ পশুধনৰো তথৈবচ অৱস্থা। বানত আবদ্ধ পশুধনসমূহ নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। ইফালে চৰ অঞ্চলৰ ঠায়ে ঠায়ে মাথাউৰি ছিঙি বিচ্ছিন্ন হৈ পৰিছে। মহানগৰীৰ হাতীগাঁৱৰ ৰাজপথত মঙলবাৰে নিশা এজাক যুৱকক মাৰপিট কৰে তিনি যুৱতী আৰু এজন যুৱকে। আলম আনচাৰী নামৰ যুৱকজনক ব্লেকমেইলিং কৰি 50,000 টকা দাবী কৰাৰ অভিযোগ। যুৱক যুৱতীৰ দলটোৰ বিৰুদ্ধে ধন নিদিয়াৰ বাবে এনেদৰে দলটোৱে মাৰপিট কৰাৰ অভিযোগ আলম আনচাৰী। মাৰপিটৰ এই ঘটনাত এজন যুৱক আৰু এগৰাকী অভিযুক্ত যুৱতীক আটক কৰিছে আৰক্ষীয়ে। পলাতক আন দুগৰাকী যুৱতী ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে যুৱতী কেইগৰাকী অহা এল্ট' বাহনখন। ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষীৰ তদন্ত অব্যাহত। দুধনৈত চোৰৰ আতংক। বিগত তিনিটা মাহত দুধনৈ চহৰত কেইবাখনো দুচকীয়া বাহন দোকান আৰু মানুহৰ ঘৰৰ লগতে গাড়ীৰ গ্লাছ ভাঙি চোৰে চলাইছে লুটপাট। চোৰ ধৰাত ব্যৰ্থ দুধনৈ আৰক্ষী। মেৰাপানীৰ নিৰ্দেশ চাইকুল হুছেইন নামৰ এজন যুৱকৰ। যুৱকজনৰ ঘৰ মেৰাপানী 2 নং নেঘেৰ বিলত। 26 জুনৰ ঘৰৰ পৰা মেৰাপানীলৈ বুলি ওলাই আহিছিল যুৱকজন। সন্ধিয়ালৈকে ঘৰত উভতি নহাত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিছে যদিও আজি পৰ্যন্ত কোনো সন্ধান নাই যুৱকজনৰ। ৰঙিয়াৰ সমীপৱৰ্তী বিথিয়াৰ খণ্ডিকাৰ চিতাৰা সংযোগী জৰাজীৰ্ণ বাঁহৰ দলংখনে পকীকৰণৰ দাবীত কৰিছে প্ৰতিবাদ। অতি শীঘ্ৰে কুমুহাজানৰ ওপৰত এখন পকী দলং নিৰ্মাণৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ। বিথিয়াৰ প্ৰধান প্ৰমোদ বৰুৱাৰ বিৰুদ্ধে ABMC উদ্যোগত ৰঙিয়াৰ সমীপত চিৰাক খুন্দিত স্থানীয় লোকে কৰিছে প্ৰতিবাদ। সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। 14 বছৰে সম্পূৰ্ণ নোহোৱা জলজীৱন আঁচনিৰ বিৰুদ্ধে ছাত্ৰ সংগঠনটোৰ প্ৰতিবাদ। জলজীৱন আঁচনিৰ জৰিয়তে বৃহত্তৰ ডিমৰীয়াবাসীক বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ কথা আছিল যদিও আজিলৈকে সম্পূৰ্ণ হৈ নুঠাক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ। মৰিয়নীৰ কাটনিবাৰীৰ সমবায় দোকানত উত্তপ্ত পৰিস্থিতি। সুলভ মূল্যৰ এজেণ্ট বেলী কালিন্দীৰ বাসগৃহ ঘেৰাও কৰিছে ক্ষুব্ধ লোকে। এজেণ্ট বেবী কালিন্দীৰ বিৰুদ্ধে চৰকাৰী চাউল কলা বজাৰত বিক্ৰী কৰাৰ অভিযোগ। সুলভ মূল্যৰ চাউল হিতাধিকাৰী পৰিয়ালৰ নাম অন্তৰ্ভুক্তৰ নামতো সমবায় এজেণ্টজনে 500 টকাকৈ উৎকোচ লোৱাৰ অভিযোগ। তিনিচুকীয়া নলা নৰ্দমা নিৰ্মাণৰ নামত বিসংগতি। তিনিচুকীয়া 12 নং ৱাৰ্ডৰ নিউ মাৰ্কেটত কেইবা লাখ টকীয়া নলা নিৰ্মাণ কৰিছিল তিনিচুকীয়া পৌৰসভাৰ অধীনৰ ঠিকাদাৰে। কেইবা লাখ টকাৰে নিৰ্মাণ কৰা নলাটোত বিসংগতিপূৰ্ণৰে নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ব্যৱসায়ীসকলৰ। ৰহাৰ জৰাবাৰী মৌজা সমবায় সমিতিৰ অন্তৰ্গত কাকতি গাঁও পদুমণিত বিনামূলীয়া চৰকাৰী চাউলৰ বৃহৎ লুণ্ঠন। দৰিদ্ৰ লোকৰ বাবে চৰকাৰে যোগান ধৰা বিনামূলীয়া চাউল পদুমণি সুলভ মূল্যৰ দোকানী জমিৰুল হকে হৰলুকি কৰাৰ অভিযোগ। প্ৰতিটো হিতাধিকাৰী পৰিয়ালক 5 কেজি চাউল নিদিয়াৰ অভিযোগ স্থানীয় লোকৰ। আৰ্থিক সংকটত ভ্ৰাম্যমান নাট্যজগতৰ নেপথ্যৰ বাদ্যযন্ত্ৰী প্ৰতাপ বড়ো সুদীৰ্ঘ 32টা বছৰে ভ্ৰাম্যমান থিয়েটাৰত এই শিল্পীগৰাকীয়ে বেহেলা বাঁহী আৰু মেণ্ডলিন বাদক হিচাপে কাম কৰি আজি এক দুৰ্বিষহ জীৱন যাপন কৰিব লগা হৈছে যাৰ ফলত পৰিয়ালটোৰ মাজত এতিয়া নাজল নাথল অৱস্থা।
শোণিতপুৰৰ বান্দৰমাৰী জিলাখনৰ ভিতৰতে প্ৰথমটো মৎস্য বিপণন কেন্দ্ৰ মুকলি জিলা মীন বিভাগৰ দ্বাৰা মুকলি কৰা হয় এই কেন্দ্ৰটো বান্দৰমাৰী অঞ্চলৰ উদ্যমী যুৱক এণ্ঠ বাথোপৰৰ তত্বাৱধানত প্ৰধানমন্ত্ৰী মৎস্য সম্পাদন আঁচনিৰ জৰিয়তে মুঠ 10 লাখ টকা ব্যয়েৰে মুকলি কৰা হৈছে মৎস্য বিপণন কেন্দ্ৰটো মহানগৰীৰ সৰুসজীয়া ষ্টেডিয়ামত বুধবাৰে পুৱা 6 দিনীয়াকৈ অনুষ্ঠিত হৈছে দবা খেল প্ৰথম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল আয়োজন কৰে স্মাৰ্ট গুৱাহাটীৰ চিটি প্ৰকল্পত আৰু এই খেলখন আনুষ্ঠানিকভাৱে মুকলি কৰে ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লছাই শ্বেয়াৰ বজাৰৰ সৰ্বকালৰ অভিলেখ ভংগ প্ৰথমবাৰৰ বাবে চেনছেক্সে 80,000 অতিক্ৰম কৰিছে 80,014 পইণ্ট স্পৰ্শ চেনছেক্সৰ বজাৰ মুকলি নহওঁতে চেনছেক্সৰ বৃদ্ধি হৈছে পইণ্ট নিফটিত 24,292 পইণ্ট অতিক্ৰম ৰাধিকা মাৰ্চেণ্ট আৰু অনন্ত আম্বানীৰ বিয়াৰ অনুষ্ঠানৰ বাবে মুম্বাইৰ পৰা প্ৰায় 100 কিলোমিটাৰ নিলগত অৱস্থিত পালঘৰত এক বিশেষ বিবাহ অনুষ্ঠানৰ আয়োজন 50টাকৈ অধিক দম্পতীয়ে বিভিন্ন অসুবিধাৰ বাবে বিবাহ কৰিব নোৱাৰা লোকৰ বাবে সামূহিক বিয়াৰ আয়োজন কৰিছে আম্বানী পৰিয়ালে ৰিলায়েন্স কৰ্পৰেট পাৰ্কত অনুষ্ঠিত হোৱা এই সামূহিক বিবাহ অনুষ্ঠানত প্ৰায় 800 লোকে অংশগ্ৰহণ কৰিছে ইপিনে আম্বানী পৰিয়ালে ৰাধিকা মাৰ্চেণ্ট আৰু অনন্ত আম্বানীৰ বিবাহৰ পূৰ্বে দেশজুৰি বিভিন্ন কাৰণত বিয়া কৰিব নোৱাৰা পৰিয়ালক সহায় কৰি যাব বুলি প্ৰতিশ্ৰুতি দিছে এফালে বানৰ সংহাৰ আৰু আনফালে মাথাউৰিৰ ওপৰতে মৃতকৰ দহাকাশ বোকাঘাটৰ যুগনীয়া গাঁৱৰ কৰুণ দৃশ্য সমগ্ৰ গাঁওখনত বানে বুৰাই পেলোৱাৰ পিছত গাঁওখনৰ ৰুণু হাজৰিকা নামৰ মহিলাগৰাকীৰ আদ্য শ্ৰাদ্ধ পাতিব লগা হৈছে এতিয়া মাথাউৰিৰ ওপৰত দিছপুৰ প্ৰেছ ক্লাবত বৃহত্তৰ শিলহাকুৰ উচ্চেদিত পৰিয়ালৰ সংবাদমেল শিলহাকু উচ্চেদিত পৰিয়ালক বিভিন্ন দল সংগঠনে প্ৰতিবাদৰ বাবে পৰিচিত কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালক দল সংগঠনে পৰিচিত কৰি কংগ্ৰেছমুখী কৰাৰ চেষ্টা কৰিছিল বুলি কৈছে মন্তব্য প্ৰকৃতিৰ ৰোষত মিজোৰাম বিগত এমাহৰ পৰা অব্যাহতি প্ৰকৃতিৰ অব্যাহত আছে প্ৰকৃতিৰ তাণ্ডৱ আইজলৰ জেমা বাওকত ভূমিস্খলন জীৱন্তে ঘৰৰ ভিতৰতে পোত গৈছে পিতৃ মাতৃ আৰু 4 বছৰীয়া সন্তান মৃত অৱস্থাত উদ্ধাৰ হৈছে 3গৰাকী হাজোৰ টাপাবৰীৰ সোমবৰীয়া বজাৰত হঠাৎ সোমাই অহা ব্ৰহ্মপুত্ৰ বাহনী পানী ফুটে উটুৱাই নিলে বহুকেইখন দোকান কথম্পি প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ অঞ্চলজুৰি আতংকময় পৰিৱেশ মাজুলীত বান বিভীষিকা বাঢ়নী পানী কোবাল সোঁতত ছিগিল মাথাউৰি বাঢ়নী পানীত উটি গ'ল মাথাউৰি জুগুনী ঢাৰিৰ এটা অংশ মাথাউৰি ভগাৰ ফলতে বিস্তীৰ্ণ অঞ্চল বানৰ কবলত প্লাবিত ঐতিহাসিক আউনীআটী সত্ৰ মাজুলীৰ ভগা মাথাউৰি পৰিদৰ্শন কৰি উদ্বিগ্ন মাজুলী আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱগোস্বামী বানে ছিঙা জুগুনী ঢাৰি মাথাউৰি পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত লোকক অন্ন বস্ত্ৰ প্ৰদান কৰিলে সত্ৰাধিকাৰ ডঃ পীতাম্বৰ দেৱগোস্বামী খোৱাঙৰ সমীপৰ তথা বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত উজনি নামনি সংযোগী 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গেমন দলঙলৈ ভাবুকি খহি পৰিছে বুঢ়ীদিহিং নদীৰ দলঙৰ পাৰ নেৰানেপৰা বৰষুণৰ ফলত আৰু বুঢ়ীদিহিং নদীৰ পানী উফন্দি অহাৰ ফলত খহি পৰিছে দলঙৰ পাৰ বছৰ তৃতীয়টো বানৰ কবলত হোজাই ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও কপিলী বাহনী পানীয়ে বুৰাইছে বহু গাঁও ইয়াৰ মাজতে কপিলী বাহনী পানীয়ে উটুৱাই লৈ যায় বাৰীগেটিং আৰু নেপালী খুঁটি সংযোগী পকী দলংখন হোজাইত বানৰ বুৰ গৈছে কুমাৰঘাটা সংৰক্ষিত বনাঞ্চল বনাঞ্চল এৰি পথত অৱস্থান কৰিছে বন্যহস্তীয়ে পানীত বুৰ গৈছে হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী পথ পানী কবলত কুমাৰঘাটা খেপেলাগুৰি জাতিউৰা নভঙা কেন্দুগুৰি বোৱাৰগেটিং আদি অঞ্চল হাতী মানুহৰ সংঘাতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ ৰূপ লৈছে গোৱালপাৰা জিলাখনতো দীৰ্ঘদিনৰ পৰাই হাতী আৰু মানুহৰ সংঘাতে এতিয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতীয়ে যদি কেতিয়াবা মানুহ মাৰিছে কেতিয়াবা আকৌ ভাঙিছে ঘৰ নগাঁৱলৈ পুনৰ অশনি সংকেত এইবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খান্দং বান্ধৰ গেট নিশাৰ ভিতৰতে জলপৃষ্ঠ বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে কপিলীপৰীয়া ৰাইজক সজাগ আৰু সাৱধান হৈ থাকিবলৈ জনাইছে আহ্বান ধুবুৰী ব্ৰহ্মপুত্ৰ নৈত ডাঙৰ অঘটনৰ পৰা ৰক্ষা যাত্ৰীবাহী ফেৰী প্ৰায় 2 ঘণ্টা ধৰি নদীৰ মাজত আৱদ্ধ হৈ থাকিল এম ভি লিংগিৰি আছাম 2506 নামৰ ফেৰীখন প্ৰায় 3 শতাধিক যাত্ৰী আছিল ফেৰীখনত স্থানীয় নাৱৰে পিছত উদ্ধাৰ কৰা হয় 150 যাত্ৰী বংকোৱাল লেঘেৰিটিং সংযোগী মাথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী মন্তব্য বান কিছু কমাৰ পিছতে ভগ্ন মাথাউৰি নতুন পদ্ধতিৰে জিঅ' টিউব ব্যৱহাৰ কৰি মেৰামতি কৰা হ'ব কেন্দ্ৰই বানৰ বাবে অসমত যি প্ৰয়োজন হ'ব সেয়া সকলো সহায় কৰিব মানত ক্ষতিগ্ৰস্ত হোৱা সকলো লোকক সকলো ধৰণৰ সহায় কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ কেবিনেটত আলোচনা কৰি সকলো বানাক্ৰান্তক খেতি কৰিবৰ বাবে কঠীয়া যোগান ধৰা ঘৰ অনিষ্ট হোৱা লোকক সাহায্য প্ৰদানৰ আশ্বাস দিয়ে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে কয় কাজিৰঙাৰ বান পৰিস্থিতিৰ বাবে এটা বেটেলিয়ন নতুনকৈ অনা হৈছে যাতে বানৰ ফলত সিঁচৰিত হৈ পৰা বন্য প্ৰাণীসমূহক একলগ কৰি প্ৰতিপালন কৰিব পাৰি
ডিব্ৰুগড় আৰু যোৰহাটত ব্ৰহ্মপুত্ৰ বিপদ সীমাৰ তলেৰে বৈছে বুলিও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। মাজ আকাশতে বিমানত প্ৰচণ্ড জোকাৰণি। মাজ আকাশতে বিমানত হোৱা প্ৰচণ্ড জোকাৰণিত আহত হৈছে 40 গৰাকী যাত্ৰী। বিমানৰ জোকাৰণিত যাত্ৰীকৈ সোমাইছেগৈ আসনৰ ওপৰত থকা বয় বস্তু কেবিনত। এয়াৰ ইউৰোপৰ বিমানখন স্পেইনৰ পৰা উৰুগুৱেলৈ যাত্ৰা কৰিছিল, কিন্তু মাজ আকাশতে হোৱা প্ৰচণ্ড জোকাৰণিৰ বাবে বিমানখন ব্ৰাজিললৈ ডাইভাৰ্ট কৰিবলৈ বাধ্য হয়। বিমানখনে জৰুৰীকালীনভাৱে ব্ৰাজিলৰ নাটাল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে। মাজ আকাশত হোৱা বিমানৰ জোকাৰণিত আহত হৈছে 40 জন লোকৰ 30 জনক বিমানবন্দৰতে চিকিৎসা কৰাৰ বিপৰীতে 10 জনক চিকিৎসালয়ত ভৰ্তি কৰাইছে আৰু ইয়াৰে 7 জনৰ অৱস্থা সংকটজনক। অৱশ্যে মাজ আকাশত হোৱা এই অস্বাভাৱিক জোকাৰণিৰ কাৰণ এয়াৰ ইউৰোপাই এতিয়াও প্ৰকাশ কৰা নাই। আৰক্ষী জালত মুফতি মকিবুৰ ৰহমান আজহাৰী। 6-10 জুলাইলৈ লখিমপুৰ থানা ঘেৰাও কৰাৰ ভাবুকি দিছিল মুফতিয়ে, এটা সংখ্যালঘু সংগঠনৰ নেতা মুফতি। উত্তেজনামূলক ফেচবুক লাইভেৰে থানা ঘেৰাও কৰাৰ আহ্বান জনাইছিল লোকজনে। আৰু বিতৰ্কিত লাইভৰ পিছতে তৎপৰ মন্ত্ৰী পীয়ুষ হাজৰিকা ভিডিঅ' আপলোড কৰি প্ৰতিক্ৰিয়া দিছিল মন্ত্ৰীগৰাকীয়ে। ডিজিপিয়ে মুফতিক বিচাৰি উলিওৱা নিৰ্দেশ দিছিল দৰঙৰ এছপিক। ডিজিপিৰ নিৰ্দেশৰ পিছতে তৎপৰ দৰং আৰক্ষী। ধূলা থানাত গোচৰ আজহাৰীক জেৰা। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। এইটো মাইট এণ্ড ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল।